সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। যিখন মোদী চৰকাৰে আমাৰ পৰিৱৰ্তনৰ নামত তেওঁলোকে আমাৰ শাসনলৈ আহিলে, পৰিৱৰ্তন কৰিম বুলি শাসনলৈ আহিলে, সেইখন মোদী চৰকাৰে শাসনলৈ অহাৰ পাছত তাৰ বিপৰীত কামটো কৰিবলৈ লৈছে। বন্ধু বান্ধৱীসকল, মোদী চৰকাৰে আমাৰ অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষখনত যথেষ্ট কাণ্ড কৰি আহিছে, যিবোৰ কাণ্ড নেকি আমি ইতিমধ্যে গম নাপাওঁ। কিন্তু বন্ধু বান্ধৱীসকল, শেহতীয়াকৈ মোদী চৰকাৰে আমাৰ অসমখনক বিকিবলৈ লৈছে। বন্ধু বান্ধৱীসকল, মই আজি ইয়াৰ বিষয়ত ক'ম, গতিকে মই শ্ৰীপানী গৈ আপোনালোকে চাই আছে টিকে মাই। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, মোদী চৰকাৰে আমাৰ অসমৰ বহুতো সম্পদ বিকি দিলে তেওঁলোক শাসনলৈ অহাৰ পাছৰে পৰা, সেয়া তৈল ক্ষেত্ৰে হওক বা বিভিন্ন ধৰণৰ আমাৰ সম্পদসমূহ। কিন্তু বন্ধু বান্ধৱীসকল, শেহতীয়াকৈ পুনৰ 5টা তৈল ক্ষেত্ৰ বিকিবলৈ লৈছে বিদেশী কোম্পানীৰ হাতত। বন্ধু বান্ধৱীসকল, হয় যিখন মোদী চৰকাৰে পৰিৱৰ্তন কৰিম বুলি আমাৰ শাসনলৈ আহিলে, যিখন মোদী চৰকাৰে আমাৰ দেশৰ ৰাইজক তেওঁলোকে ভৰসা দিছিলে যে আমি বিভিন্ন ধৰণৰ পৰিৱৰ্তন কৰিম, বিভিন্ন ধৰণৰ সুবিধাসমূহ দিম, কিন্তু সেইখন মোদী চৰকাৰে পৰিৱৰ্তনলৈ অহাৰ পাছত যথেষ্ট পৰিমাণৰ বেয়া কামসমূহ কৰিছে। গতিকে তেনে ক্ষেত্ৰত আমাৰ যি অসমৰ সম্পদ তৈল ক্ষেত্ৰ, সেই তৈল ক্ষেত্ৰ 5টা বিকিবলৈ লৈছে বিদেশী আমেৰিকান কোম্পানীৰ হাতত। গতিকে বন্ধু বান্ধৱীসকল, সেই বিদেশী কোম্পানীৰ হাতত যদি তৈল ক্ষেত্ৰসমূহ বিক্ৰী হৈ যায়, তেন্তে কি ঠিক আন এটা সময়ত আৰু কি বিকি দিব আমাৰ অসমৰ, তাৰ কোনো হেৰি নাই। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে ইয়াৰ ওপৰত কি ভাবে যে এই যি তৈল ক্ষেত্ৰ 5টা বিকিছে বা বিকিবলৈ লৈছে, ইয়াৰ ওপৰত আপোনালোকে কি বুলি ভাবে মোক তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ইয়াৰ ওপৰত যি তৈল ক্ষেত্ৰসমূহত কাম কৰে যিসকল কৰ্মচাৰী, তেওঁলোকে প্ৰতিবাদ জনাইছে আৰু লগতে তেওঁলোকে ষ্ট্ৰাইক কৰিছে যে এই যি তেওঁলোকে বিকিবলৈ লৈছে এই চুক্তি পত্ৰখন যাতে তেওঁলোকে ঘূৰাই লয়। কিন্তু অনাগত দিনত দেখা যাব যে বিজেপি চৰকাৰে এই চুক্তি পত্ৰখন ঘূৰাই লয় নে নলয়, নে বিদেশী হাতৰ সঁচাকৈয়ে গতাই দিয়ে সম্পূৰ্ণ অসমখন। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যিসকল লোকে মোৰ পৰিয়ালত নতুনকৈ আহিছে, প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।